অহা তিনি তাৰিখৰ পৰা ন তাৰিখলৈকে অসমত আমি ভাষা গৌৰৱ সপ্তাহ পালন কৰিম। টোটেল অসমত 14টা ভাষা বিভিন্ন পৰ্যায়ৰ আমি স্বীকৃতি দিছোঁ। গতিকে এই জতুৱা ঠাঁচ শব্দৰ গঠন এইটো নট নেচেচাৰিলি অকল অসমীয়া ভাষাতে কৰিব, যাৰ যি ভাষা সেইকাৰণে আমি ভাষা গৌৰৱ বুলি কৈছোঁ। নিজৰ নিজৰ ভাষাৰ ওপৰতো সেই সপ্তাহটো তেওঁলোকে চিলেব্ৰেট কৰিব পাৰে। আৰু ইয়াকে লৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জিলা প্ৰশাসনসমূহৰ উদ্যোগত তুংগত উঠিছে ভাষা গৌৰৱ সপ্তাহ উদযাপনৰ প্ৰস্তুতি। কিন্তু চৰম আশ্চৰ্যকৰ বিষয় এই যে ৰাজ্য ভাষা অসমীয়াৰ প্ৰতি স্বয়ং ৰজাঘৰীয়াৰে নাই প্ৰকৃত দায়বদ্ধতা, যাৰ বাবে ভাষা গৌৰৱ সপ্তাহ উদযাপনৰ বাবে জাৰি কৰা নিৰ্দেশনাও প্ৰকাশ কৰা হ'ল ইংৰাজী ভাষাত, যাক লৈ গভীৰ শংকা ৰাজ্যৰ প্ৰতিগৰাকী স্বাভিমানী অসমীয়াৰ। আমাৰ ভাষাটোক যদি আমি ব্যৱহাৰ নকৰোঁ, আমাৰ অফিচ কাৰ্যালয় যদি ব্যৱহাৰ নহয়, তেতিয়াহ'লে আমি এই ধ্ৰুপদী ভাষাৰ স্বীকৃতিও ই কিন্তু এটা মানে অলংকাৰৰ বাহিৰে অন্য একো নহ'ব। এই শংকাৰ মূলতেই 1960 চনতেই প্ৰণয়ন কৰা অসম চৰকাৰী ভাষা আইন বলৱতৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে দেখুৱাই অহা চৰম উদাসীনতা, কিয়নো এই আইনখন ৰাজ্যত সঠিকভাৱে বলৱৎ কৰাৰ স্বাৰ্থতেই স্থাপন কৰা হৈছিল চৰকাৰী ভাষা প্ৰয়োগ সঞ্চালকালয়। ৰাজ্য চৰকাৰৰ ৰাজনৈতিক বিভাগৰ অধীনত স্থাপন কৰা এই সঞ্চালকালয়ৰ মুঠ আবণ্টিত পদ 16টা, কিন্তু ইয়াৰে উপসঞ্চালকসহ 9টা পদেই বৰ্তমান হৈ আছে খালী। কেৱল সেয়াই নহয়, সঠিকভাৱে চলিবলৈ এই সঞ্চালকালয়ত সহকাৰী সঞ্চালককে ধৰি কমেও 14টা নতুন পদ সৃষ্টিৰ প্ৰয়োজন এই মুহূৰ্তত সৰ্বাধিক। কিন্তু ভাষা গৌৰৱ সপ্তাহ উদযাপনৰ নামত ঢাক ঢোল বজোৱা ৰাজ্য চৰকাৰৰ ৰাজনৈতিক বিভাগে এই পৰ্যন্ত ইয়াৰ বাবে গ্ৰহণ কৰা নাই কোনো প্ৰয়োজনীয় পদক্ষেপ, যাৰ বাবে ৰাজ্য চৰকাৰৰ প্ৰতিটো কাৰ্যালয় চৌহদত কেৱল এইদৰেই থিয় হৈ আছে চৰকাৰী ভাষা প্ৰয়োগ সঞ্চালকালয়ে যোগান ধৰা ফলক। লগতে সঞ্চালকালয়ে ছপাইছে চলন্ত অভিধানকে ধৰি 2-4খন কাৰ্যালয়ত সহায়ক হাত পুথি। কিন্তু আশ্চৰ্যকৰ এই যে যি লক্ষ্য আৰু উদ্দেশ্যৰে এই সঞ্চালকালয়টো স্থাপন কৰা হৈছিল, সেই লক্ষ্য আৰু উদ্দেশ্য পূৰণত যে সম্পূৰ্ণ ব্যৰ্থ, সেয়া 1960 চনৰ অসম চৰকাৰী ভাষা আইনৰ 3 নম্বৰ ধাৰাই নিৰ্ধাৰণ কৰা বিধানেই স্পষ্ট কৰে। কিয়নো আইন অনুসৰি অসম ৰাজ্যৰ সকলো নাইবা যিকোনো কাম কাজত অসমীয়া ভাষা ব্যৱহৃত হ'ব লাগে। আনটো বাদেই সংবিধানৰ 213 নম্বৰ অনুচ্ছেদ অনুসৰি জাৰি কৰা সকলো অধ্যাদেশ, বিধানসভাৰ দ্বাৰা গৃহীত সকলো আইন, বিধানসভাত উত্থাপন কৰিবলগীয়া সকলো বিধেয়ক তথা সকলো আদেশ, বিনিময়, নিয়মাৱলী, উপ বিধিসহ সকলো ধৰণৰ ৰাজপত্ৰ। কিন্তু ৰজাঘৰীয়াৰ দ্বাৰাই দূৰ দূৰলৈকে নাই অসমীয়া ভাষাৰ ব্যৱহাৰ। ইয়াকে লৈ ক্ষুব্ধ সদ অসম কৰ্মচাৰী পৰিষদো। যদি অসমীয়া ভাষা আমাৰ স্কুল, বিদ্যালয় বা আমাৰ চৰকাৰী কাৰ্যালয়সমূহত যদি ব্যৱহাৰ নহয়, তো ক'ত ব্যৱহাৰ হ'ব? কোনো অনা অসমীয়াইতো অসমীয়া ভাষা ব্যৱহাৰ নকৰে। গতিকে নিশ্চিতভাৱে অকল সপ্তাহজোৰাই নহয়, গোটেই বছৰজোৰা হিচাপত আমাৰ যাতে ব্যৱহাৰিক ৰূপত অসমীয়া ভাষা প্ৰচলন হয়, ইয়াৰ সঠিক ব্যৱস্থা কৰিব লাগে। আৰু আমাৰ দাবী চনদৰ ক্ষেত্ৰতো এই ব্যৱস্থাটো নিশ্চয় থাকিব। জাতি আৰু ভাষাৰ প্ৰতি থকা দায়বদ্ধতাৰ বাবেই ইতিপূৰ্বে ঘোষণা কৰা আন্দোলনৰ মাজতো ভাষা গৌৰৱ সপ্তাহত পূৰ্ণ সহযোগ কৰিব ৰাজ্যৰ শিক্ষক সমাজে, স্পষ্ট কৰিলে সদ অসম শিক্ষক কৰ্মচাৰী সন্মিলিত মঞ্চৰ সাধাৰণ সম্পাদক উৎপল চক্ৰৱৰ্তীয়ে। যদিও আমাৰ শৈক্ষিক দিনপঞ্জীৰ বহিৰ্ভূত এইটো নাছিলে, এইটো তাৎক্ষণিকভাৱে অহা বিষয়, গতিকে এই বিষয়টোত আমি সম্পূৰ্ণৰূপে সহযোগিতা কৰিম। আমাৰ জাতিৰ গৌৰৱ, আমাৰ ভাষাৰ গৌৰৱ, গতিকে আমি এই ক্ষেত্ৰত ইতিমধ্যে কালি আমি নিৰ্দেশনা দিছোঁ বিভিন্ন শিক্ষক সংগঠনৰ জৰিয়তে আমাৰ শিক্ষক সমাজক, যে ভাষা সপ্তাহ 3 তাৰিখৰ পৰা 9 তাৰিখলৈকে যি ভাষা সপ্তাহ, ইয়াত সুচাৰুৰূপে ৰূপায়ণ কৰিবলৈ মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ বাবে এতিয়াৰে পৰা প্ৰতিটো নিৰ্দেশনাই ইংৰাজীৰ লগতে ৰাজ্য ভাষাটো যুটীয়াভাৱে প্ৰকাশ কৰাৰ দাবী জনাই শিক্ষক সমাজে। চৰকাৰী ভাষা আইনৰ ভিত্তিত সমগ্ৰ কাৰ্যালয়, অফিচ, আদালত, বিভিন্ন প্ৰতিষ্ঠানৰ ফলক, শিক্ষানুষ্ঠানৰ ফলক, সকলো ক্ষেত্ৰতে ৰাজ্য ভাষাত ৰাজ্য ভাষা আইন অনুসৰি কালিৰ পৰাই বলৱৎ কৰা হওক চৰকাৰী নিৰ্দেশনাসমূহ। এই দাবী অনুসৰি এতিয়াৰে পৰা আদালতৰ পৰা আৰম্ভ কৰি চৰকাৰী বেচৰকাৰী সকলো কাৰ্যালয়তে ৰাজ্য ভাষাৰ প্ৰয়োগ হয় নে কেৱল ভাষা গৌৰৱ সপ্তাহতেই সকলো সীমাবদ্ধ থাকে, সেয়া জানিবলৈ অপেক্ষা কৰিব লাগিব সময়লৈ। নলবাৰীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট পৰাগমণি দাস আৰু গুৱাহাটীৰ পৰা কিশোৰ হালৈৰ সৈতে ভাস্কৰ জ্যোতি ডেকাৰ সহযোগত মুকুট ৰয়ৰ ৰিপৰ্ট ND24।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।